এটা বেলেগ ধৰণৰ সম্পৰ্ক আছিলে ব্যক্তিগত সম্পৰ্কটো জুবিনদাৰ মোৰ খুব খুহুটীয়া এটা সম্পৰ্ক আছিলে সেইদিনা মোক ফোন কৰিছে মই অফিচটো বনাই আছোঁ তই চাবলৈ নাহনি তই এদিন আহিবি আৰু মই আগতেও কৈছোঁ জুবিন দা আমাৰ কাৰণে ভগৱান আছিল আৰু ভগৱানৰ পৰা মৃত্যু নহয় কেতিয়াও আৰু এতিয়া আমি সামাজিক মাধ্যমত দেখিছোঁ কিছু কিছু কথা মানুহবিলাকে দাবী উত্থাপন কৰিছে যে তেওঁ কিয় স্কুবা ড্ৰাইভিং কৰিব গৈছিলে তেওঁক কিয় বাধা দিয়া হোৱা নাছিলে তেওঁ ফিজিকেলি ফিট আছিলে নে নাই সেই কথাবোৰৰ ওপৰত কিন্তু তদন্ত হ'ব লাগিব আৰু উদ্যোক্তাসকলক তদন্ত আৰু তালৈ আনিব লাগিব কোনোবাই বেপাৰ কৰিব আৰু আমি এটা সত্তা হেৰুৱাম কাৰোবাৰ বেপাৰৰ বাবে তাত কিন্তু আমাৰ আপত্তি আছে আমাৰ আপত্তি আছে আৰু আজি যোনে ফোন কৰিছে সকলোৱে মাত্ৰ কান্দিছে কেৱল কান্দিছে আমিও আহি পোৱাৰ পৰা কেৱল মাত্ৰ কান্দি আছোঁ আৰু মই ব্যক্তিগতভাৱে খুব আৱেগিক ল'ৰা মই মানে মোৰ জুবিন দাই কথাবোৰ মনত পৰিছে মোক ভোট জলকীয়াৰ লগত ৰবাব টেঙা খুওৱা মোৰ বিয়াৰ প্ৰথম চিঠিখন মই জুবিন দাকে দিছিলে সেই দৃশ্যপথবোৰ আজি মনত পৰিছে কিন্তু এই যে ঘটনাবিলাক ঘটিছে কিন্তু তদন্তৰ আওতালৈ বিশেষ মানুহকেইজনক আনিব লাগিব আৰু নহ'লে কিন্তু তেতিয়া নহ'লে কিন্তু অসমৰ জনগণে কিন্তু চৰকাৰৰ ওচৰত প্ৰশ্ন উত্থাপন কৰিব আৰু ব্যৱস্থা গ্ৰহণ কৰিব লাগিব কাৰণ আজি যে জুবিন গাৰ্গ নাইকিয়া হৈছে অসমে কি হেৰুৱাইছে আৰু দহ বছৰ পিছত অসমে বুজি পাব্গ জুবিন গাৰ্গে জুবিন গাৰ্গ এনেকুৱা নহয় যে এজন মানুহ আছিলে এজন শিল্পী নহয় এটা যুগ আমি নিজে শৈশৱ বা কৈশোৰ হলেও এতিয়া ডেকা হলেও বয়স হৈ গৈছেগে মানে যি দেখি আহিছিলো সেয়া জুবিন গাৰ্গৰ লগত কাৰো তুলনা কৰিব নোৱাৰো নহয় কেতিয়া শেষ নহয় কিন্তু কথাটো হ'লে তেওঁৰ শেষটো আপুনি যিটো কৈছে মোৰ প্ৰশ্ন আছে প্ৰশ্ন তথাপিতো চব ৰাইজৰ প্ৰশ্ন তেওঁ শাৰীৰিকভাৱে অসুস্থ আপুনিও জানে ময়ো জানো অসমবাসী জানে জানে কিদৰে তেওঁ শাৰীৰিকভাৱে শ্বাস পোৱাশজনিত বেমাৰ আছিলে তেওঁ তেওঁ সেই বেমাৰৰ পাছত স্কু ড্ৰাইভিং কৰিবলৈ এখন এই চাৰ্টিফিকেট কোনে দিলে স্কু ড্ৰাইভিংটো চবৰে কৰিব নিদিয়ে অথৰাইজেচন কেনেকৈ পালে ডাঙৰ কথা সেইটো আৰু যিটো অৰ্গেনাইজেশ্যন লৈ গৈছিলে যিজন লোকে লৈ গৈছিলে কি ক'ব তেওঁ লগত আছিলে তেওঁৰ লগত তেওঁ জানেও যে তেওঁক শাৰীৰিকভাৱে অসুস্থত তেওঁক তাই লৈ গৈ এইটো খুব সেই কথাবিলাক আনিব লাগিব অসমৰ জনগণৰ কথা অসমৰ জনগণে এই কথাখিনি বিচাৰিছে কিয় এজন অসুস্থ মানুহক ছিংগাপুৰলৈ নি স্কুবা ড্ৰাইভিং কৰিবলৈ কিয় বাধ্য কৰোৱা হ'ল এই কথাবিলাকক লৈ আমাৰ প্ৰশ্ন আছে আৰু এই প্ৰশ্নবোৰ আমাৰ সদায় থাকি যাব আৰু অনাগত দিনত জুবিন দাৰ স্মৃতি জীয়াই ৰাখিবলৈ অসমৰ জনগণে এইখিনি কৰিব অসমৰ জনগণৰ মণি কোঠাত সদায় জুবিনদাৰ জীয়াই থাকিব কিন্তু ঘটনাটো কিয় হ'ল কেনেকৈ হ'ব পালে এইটো ওপৰত তদন্ত হ'ব লাগিব আমি আৱেগিক হৈছোঁ অসমৰ লক্ষ লক্ষ জনতা কোটি কোটি জনতা আজি কান্দিছে এই চকুৰ পানীৰ মূল্য কোনে দিব এই চকুৰ পানীৰ মূল্যবোৰ ভৰিব লাগিব কোনোবাই নিজৰ পকেট মানে খৰচ হেৰি কৰিবলৈ মানুহক নি পেলাই ব্যৱহাৰ কৰিব প্ৰত্যেকবাৰে ব্যৱহাৰ কৰি আহিছে তেখেতক আমি দেখিছোঁ ব্যৱহাৰ কৰি অহা হা দিল্লীটো অসমতো হৈছে এইটোতো এতিয়া নহ'ব এতিয়া ইয়াৰ ওপৰত কিন্তু চৰকাৰে তদন্ত কৰিব লাগিব এইটো স্পষ্ট কথা গ্ৰেপ্তাৰ কৰিব লাগিব গ্ৰেপ্তাৰ কৰিবই লাগিব আৰু গ্ৰেপ্তাৰ নকৰিলে অসমৰ জনগণে কিন্তু প্ৰচণ্ড প্ৰতিবাদ কৰিব কাৰণ জুবিন গাৰ্গ এটা সত্তা হয় জুবিন গাৰ্গ বৰ্তমান অসমত যিমান ৰাজনৈতিক নেতা আছে শিল্পী আছে সকলোতকৈ ওপৰৰ এজন মানুহ হৈছে জুবিন গাৰ্গ আৰু এতিয়া অসমত শিল্পী নাই অসমত এতিয়া গায়কহে আছে এজনে শিল্পী আছিলে অসমত এতিয়া বাকীবোৰ গায়ক হয় আৰু আমি সেই শিল্পীজনকে আজি হেৰুৱালোঁ কেইজনমান মানুহৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ বাবে তেওঁলোকতো জাতিৰ গদ্দাৰ জাতিৰ দালাল সিহঁতি আৰু নৰ্থ ইষ্ট ফেষ্টিভেল ছিংগাপুৰত হয় নেকি নৰ্থ ইষ্ট ফেষ্টিভেল নৰ্থ ইষ্টত হ'ব আজি অৰুণাচলত বিভিন্ন ফেষ্টিভেল পাতে তেওঁলোকে অসমত বা নাগালেণ্ডত আহি পাতে বা দেলহিত আহি পাতে নৰ্থ ইষ্ট ফেষ্টিভেল নৰ্থ ইষ্টত হ'ব লাগিছিলে নৰ্থ ইষ্ট ফেষ্টিভেল ছিংগাপুৰত পতাই কি যুক্তি মই এইটো কথা বুজি নাপালোঁ